মই বৰ্তমান উপস্থিত আছোঁ যোৰহাটৰ ঢাপকটাস্থিত শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ মন্দিৰত আৰু ভোগালী বিহুৰ দিনটোত এই মন্দিৰত 3 জানুৱাৰীৰ দেৰগাঁৱৰ বালিজানত শোকাবহ পথ দুৰ্ঘটনাত নিহতসকলৰ আত্মাৰ সদগতি আৰু আহতসকলৰ আশু আৰোগ্য কামনাৰে পূজা অৰ্চনা কৰা হৈছে। মোৰ সতীৰ্থই দেখুৱাইছে ইয়াত বচা ভৰলুৱা গাঁৱৰ 11 গৰাকী নিহত লোকৰ ছবিৰ আগত এনেদৰে শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে। দেৰগাঁৱৰ সেই শোকাবহ পথ দুৰ্ঘটনাত যিকেইগৰাকী লোকে অকাল মৃত্যুক আঁকোৱালি ল'লে তেওঁলোকৰ আত্মাৰ চিৰশান্তি আৰু আহতসকলৰ আশু আৰোগ্য কামনাৰে এনেদৰে পূজা অৰ্চনা আজি ইয়াত কৰা হৈছে আৰু নিহতসকললৈ শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে। লগতে সকলো পথাচাৰীৰ মংগল কামনাৰে আজি এনেদৰে যোৰহাটৰ ঢাপকটাস্থিত মহাবিষ্ণু যজ্ঞ মন্দিৰত পূজা অৰ্চনা কৰা হৈছে। পশ্চিম যোৰহাটৰে 3 গৰাকী উদীয়মান ব্যক্তিৰ প্ৰচেষ্টাত আচলতে এয়া সম্ভৱ হৈ উঠিছে আৰু তেওঁলোকে সেই শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছৰে পৰাই আহতসকলক তেওঁলোকে সহায়ৰ হাত আগবঢ়াই আহিছে। মই ব্যক্তিকেইগৰাকীও আছে, মই তেওঁলোকৰ লগতো কিছু কথা পাতিবলৈ চেষ্টা কৰিম। যিদিনা এই শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হ'ল তাৰ পাছৰে পৰাই কিন্তু আপোনালোকে তেওঁলোকক সহায়ৰ হাত আগবঢ়াই আছে, কি ক'ব এই মুহূৰ্তত? প্ৰথম কথা, অতি দুৰ্ভাগ্যজনক ঘটনা, এনে ঘটনা আৰু পুনৰবাৰ নহওক, তাৰ বাবেই আচলতে আমি এই শ্ৰী শ্ৰী গণেশ পূজাভাগ আয়োজন কৰিছোঁ। সেইদিনা আঁকোৱালি লোৱা, অকাল মৃত্যুক আঁকোৱালি লোৱা ব্যক্তিসকলৰ আত্মাৰ সদগতি ৰাখি, লগতে আঘাতপ্ৰাপ্তসকলৰ আশু আৰোগ্য কামনা কৰাৰ লগতে আপুনি মই সকলো পথাচাৰী অহা যোৱাৰ যিখিনি বাধা বিঘিনি আহিছে সেইখিনি অপয়া অমংগল দূৰ হওক বুলি আমি এটা চিন্তা কৰি এই কাম ভাগ কৰিছোঁ। মই মোৰ কাষতে ইয়াত দেৱজিৎ বৰা, এজন উদীয়মান যুৱ সমাজ সেৱক, এখেত ৰাজহুৱা কৰ্মী এজন ৰঞ্জিত ভূঞা, আমি তিনিওজনে যিকণ পাৰোঁ উক্ত দিনা আমি মেডিকেল কলেজত ততাতৈয়াকৈ গৈ পেলাই যিখিনি পাৰোঁ আমাৰ ফালৰ পৰা কৰি থৈ আহিছোঁ, যিকণ পাৰোঁ আমাৰ সাধ্য অনুযায়ী আমি অকণমান কৰিছোঁ। কিন্তু আজি এই অনুষ্ঠান ভাগ আমি সকলোৰে মংগলৰ বাবে কৰিবলৈ অনুষ্ঠিত কৰিবলৈ লৈছিলোঁ। আমি উক্ত জেগাত, উক্ত জেগাৰ দুৰ্ঘটনাস্থলীৰ পৰা নাতি দূৰত, কিন্তু কিছুমান টেকনিকেল ডিফেক্ট বুলিয়েই কৈছোঁ, এই টেকনিকেল ডিফেক্টবিলাকৰ কাৰণে আমি আহি আমাৰ ঢাপকটা শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ মন্দিৰত অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ, যাতে সকলোৰে আত্মাৰ সদগতি পায়, আশু আৰোগ্য হয়। যিসকল ব্যক্তি ইতিমধ্যে যোৰহাট মেডিকেল কলেজত চিকিৎসাৰত হৈ আছিল, যোৱা শনিবাৰৰ দিনা তেখেতসকল ইয়াৰ পৰা গৈছে, আমি সকলো খবৰে লৈ আছোঁ। খালি এটা কথা দুখ থাকিল, আমি সমাজৰ হৈ কিবা এটা কৰিবলৈ ওলাই আহিছোঁ সকলোৰে বাবে, তাতে কিন্তু প্ৰশাসনে গোলাঘাটৰ প্ৰশাসনৰ এজন বিষয়াৰ লগত মই কথা পাতিছিলোঁ, যিহেতু আমি কিবা এটা কৰিবলৈ লৈছোঁ, আমি এটা ইনফৰ্মেশ্যন তেখেতক জনাই লৈছিলোঁ, কিন্তু তেখেতে আমাক এই অনুমতি নিদিলে। গতিকে সেই অনুমতি নিদিয়াৰ বাবে আমি আহি আমাৰ এই ঢাপকটাস্থিত মন্দিৰত কৰিলোঁ। গতিকে তেখেতকো কৈছোঁ, আমি অনুষ্ঠান ভাগ কৰিছোঁ আপোনাৰ মোৰ আমাৰ সকলোৰে বাবে, মংগলৰ বাবে। গতিকে এনেবিলাক বাধা বিঘিনি আচলতে এনেকুৱাবিলাক কাৰ্যত শোভা নাপায়। ধন্যবাদ। হয়, এনেদৰে বচা ভৰলুৱা গাঁৱৰ 11 গৰাকীকৈ নিহত লোকক এনেদৰে শ্ৰদ্ধাঞ্জলি জনাইছে আৰু আহতসকলৰ আশু আৰোগ্য কামনা কৰিছে আৰু তেওঁলোকে এটাই কামনা কৰি আজি এই পূজা অৰ্চনা কৰিছে। 3 জানুৱাৰী বালিজানৰ যি শোকাবহ পথ দুৰ্ঘটনা, তেনে দুৰ্ঘটনা আৰু দুনাই নহওক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।